আর বিগ ব্রেকিং খবর এই মুহূর্তে আমি আমার দর্শকক জানাই গৈ আছো গুয়াহাটীত প্রাক্তন প্রেমিকক নৃশংসভাবে হত্যা করেছে এগৰাকী যুবতীয়ে সহযোগ করেছে তেওঁৰ বৰ্তমানৰ প্ৰেমিকে অভিযুক্ত যুৱক যুৱতী হাল বৰ্তমান তেওঁলোকক দেখা গৈছে এইখন ফটোত অভিযুক্ত তেওঁলোক আৰু অভিযুক্ত দুয়োকে বৰ্তমান জালুকবাৰী আৰক্ষীয়ে সুধাপোছা অব্যাহত ৰাখিছে আৰক্ষী থানাত বৰ্তমান তেওঁলোকৰ জেৰা চলি আছে গোটেই হত্যাকাণ্ড সংঘটিত হৈছিলে সোমবাৰৰ দিনটোত আৰু যেতিয়া হত্যাকাণ্ড সংঘটিত হৈ তেওঁলোক ওলাই গৈছিলে বা হত্যাকাণ্ড সংঘটিত কৰাৰ পিছত তেওঁলোক ওলাই গৈছিলে কোৱা হৈছে যে তেওঁলোকে আচলতে এই ঘটনা সংঘটিত কৰিয়ে তেওঁলোকে বিমানবন্দৰ অভিমুখে ৰাওনা হৈছিল বিমানবন্দৰলৈ তেওঁলোকে যোৱাৰ বাটতে আৰক্ষীক যিহেতু জনোৱা হৈছিলে হোটেল কৰ্তৃপক্ষৰ ফালৰ পৰা আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আৰু তাৰ পিছতে আৰক্ষী আটক কৰাৰ পিছতে এতিয়া সোধা পোছা আৰক্ষী অব্যাহত ৰাখিছে কিন্তু এই গোটেই ঘটনাটো যিহেতু পঞ্চতাৰকা হোটেল এখনত নিৰাপত্তাৰ ব্যৱস্থা যথেষ্ট কটকটীয়া হৈ থাকে কেনেকৈ চোকা অস্ত্ৰ নিলে হানিকুচি হত্যা কৰা হৈছে কলকাতাৰ 35 বছৰীয়া সন্দীপ সুৰেশ নামৰ সেই যুৱকজনক আৰু এতিয়া সন্দীপ সুৰেশৰ যি মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা আৰক্ষীয়ে কৰিছে গুৱাহাটীলৈ মাতি অনা হৈছিলে বুলি কোৱা হৈছে যে সন্দীপক গুৱাহাটীলৈ মাতি আনিছিলে যুৱতী আৰু তাৰপিছত ৰেডিশ্যন ব্লুত কলকাতাৰ যুৱকজনক হত্যা কৰা হৈছে অভিযুক্ত দুয়োজন কলকাতাৰ বুলি কোৱা হৈছে মহানগৰী পঞ্চতাৰকা হোটেলত চাঞ্চল্যকৰী হত্যাকাণ্ড ৰেডিশ্যন ব্লুৰ বন্ধ কোঠাত যুৱকক হানি খুচি হত্যা কৰা হ'ল মৃত যুৱকজন 35 বছৰীয়া সন্দীপ সুৰেশ কলকাতাৰ দুই যুৱক যুৱতীৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছে বৰ্তমান প্ৰেমিকাৰ সৈতে মিলি পূৰ্বৰ প্ৰেমিকক বৰ্তমান প্ৰেমিকে একেলগে যুৱতীগৰাকীৰ সৈতে পূৰ্বৰ যুৱতীগৰাকীৰ পূৰ্বৰ প্ৰেমিকক হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে আৰক্ষীৰ সন্দেহ যে ইয়াত ত্ৰিকোণীয়া প্ৰেমৰ এটা ঘটনা এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ আছে বীৰিণচি ডেকা আমাৰ সতীৰ্থ সাংবাদিক বীৰিণচি আপোনাৰ পৰা আৰু অধিক তথ্য জানিবলৈ যত্ন কৰিছোঁ যে ইয়াত আৰক্ষীয়ে যিহেতু তদন্ত আগবঢ়াই লৈ গৈছে এই তিনিওজন গুৱাহাটীত তেওঁলোকৰ অহা যোৱা থাকে নে গুৱাহাটীলৈ এই ঘটনাৰ বাবেই আচলতে তেওঁলোকে লগ কৰিবৰ বাবে আহিছিল নে কি তেনেকুৱা কিবা কথা কৈছেনে ফটো এখনমান আহিছে এক্সক্লুচিভ আমি দৰ্শকক দেখুৱাই আছোঁ বীৰিণচি নিশ্চয় গীতাশ্ৰী আচলতে আৰক্ষীয়ে তেওঁলোক যিগৰাকী অভিযুক্ত আছিলে অঞ্জলি চাও আৰু বিকাশ কুমাৰ চাও তেওঁলোকৰ নাম এই মুহূৰ্তত পোহৰলৈ আহিছে আৰু তেওঁলোকৰ বিৰুদ্ধে কিন্তু আৰক্ষীয়ে এই মুহূৰ্তত বহু তথ্য আচলতে দিয়াৰ পৰা বিৰত আছে আৰক্ষীয়ে কেৱল এটা কথা এই মুহূৰ্তত কৈ আছে যে তদন্তৰ খাতিৰত আমি বহু কথা এতিয়া আপোনালোকক আমি জনাব নোৱাৰিম তদন্ত চলি আছে আৰু এই মুহূৰ্তত আৰু এটা খবৰ দিব খুজিছোঁ যে যিগৰাকী আচলতে সুৰেশ কুমাৰ কামলে যিগৰাকী ব্যক্তি আচলতে হত্যাৰ বলি হ'ল তেখেতৰ মৃতদেহ ইতিমধ্যে জি এম চি এইচৰ মৰ্গত আচলতে ৰখা হৈছে কিছু সময়ৰ পাছত মৰণোত্তৰ পৰীক্ষা সম্পন্ন হ'ব আৰক্ষী আচলতে সকলো সেই মৰণোত্তৰ পৰীক্ষাৰ সেই তাৰ বাবে আছিলে যিগৰাকী তদন্তকাৰী বিষয়া তাত তেওঁ দায়িত্বত আছে গতিকে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনলৈকে যিহেতু কিছু সময়ৰ পাছত তাৰ আমি অপেক্ষা কৰিব লাগিব কিন্তু দেখা পোৱা গৈছে যে অঞ্জলি ছাৰ আৰু বিকাশ কুমাৰ ছাৰ যি প্ৰেমিক প্ৰেমিকা সেই প্ৰেমিক প্ৰেমিকাৰ মাজত যে অঞ্জলি ছাৰৰ লগত এইগৰাকী যুৱকৰ যে পূৰ্বতে প্ৰেমৰ সম্পৰ্ক আছিল সেয়া ইতিমধ্যে পৰিষ্কাৰ হৈছে আৰু সেইগৰাকী যুৱকৰ লগত এইগৰাকী অঞ্জলি ছাৰ আচলতে সম্পৰ্ক ছেট কৰিছিল পৰৱৰ্তী সময়ত যেতিয়া এইগৰাকী অঞ্জলি ছাৰে বিকাশ কুমাৰ ছাৰৰ লগত সম্পৰ্কত আহিছিল তেতিয়া এইগৰাকী যুৱক পুনৰ আকৌ তেওঁৰ জীৱনলৈ আকৌ পুনৰ ঘূৰি আহিব বিচাৰিছিল গতিকে এই ক্ষেত্ৰত যে ত্ৰিকোণীয়া প্ৰেমৰ বাবে যে এই হত্যাকাণ্ড সংঘটিত হৈছে সেই কথা আৰক্ষীয়ে প্ৰাথমিক অনুসন্ধানত পাইছে কিন্তু পৰৱৰ্তী সময়ত যে কেৱল ত্ৰিকোণীয়া প্ৰেমৰ বাবে যে হত্যাৰ বলি হ'ল এনে নহয় হয়তো কোনো টকাৰ লেনদেন থাকিব পাৰে বা অন্য কিছু লিংক হয়তো থাকিব পাৰে বুলি আৰক্ষীয়ে কৈছে গতিকে এই ক্ষেত্ৰত যিহেতু দেখা পোৱা গৈছে যে তেখেতসকলে যিহেতু এখন পঞ্চতাৰকাযুক্ত হোটেল বাছি লৈছিল হত্যাকাণ্ড সংঘটিত কৰিবৰ বাবে এয়া কেৱল এটা কাৰণে কৰা হৈছিল বুলি আৰক্ষীয়ে কৈছে তেওঁলোকে যাতে বাছি যাব পাৰে কিন্তু তেখেতসকল আচলতে শেষ ৰক্ষা নহ'ল কিয়নো হোটেলৰ কৰ্মচাৰীৰ চকুত আচলতে তেখেতসকলে ধূলি দিব খুজিছিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া সেই কোঠাসমূহ পৰীক্ষা কৰা হৈছিল তেতিয়া সেই যুৱকজনৰ ৰক্তাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত আৰক্ষীক অৱগত কৰা হ'ল আৰু তেওঁলোক জালত পৰিল এতিয়া এই কথাখিনি আছে আৰক্ষীয়ে এই মুহূৰ্তত এটা কথা কৈছে যে যিগৰাকী যুৱক আচলতে হত্যাৰ বলি হ'ল তেখেতৰ মৰণোত্তৰ পৰীক্ষা প্ৰতিবেদন কৰাটো তেখেতসকলে গুৰুত্ব প্ৰদান কৰিছে গতিকে ইতিমধ্যে মৰ্গত ৰখা হৈছে তাৰ পাছত পৰৱৰ্তী সময়ত যেতিয়া তেখেতসকল দুই অভিযুক্তক অঞ্জলি ছাও আৰু বিকাশ কুমাৰ ছাওক যেতিয়া শীৰ্ষ আৰক্ষী বিষয়াই কিছু সময়ৰ পিছত উপস্থিত হৈ জালুকবাৰী থানাত তেওঁলোকক যেতিয়া সোধপোছ কৰিব তেতিয়া গোটেই ছবিখন আচলতে পৰিষ্কাৰ হৈ পৰিব যে আচলতে তেওঁলোকৰ মাজত প্ৰেমত বাধা দিয়াৰ বাবে
না তেওঁলোকৰ থকা এটা কোনো ধৰণৰ টকাৰ লেনদেন বা অন্য ধৰণৰ কিছু সংযোগ থকাৰ বাবে আচলতে হত্যাৰ বলি হ'ল এগৰাকী যুৱক। সেই কথাখিনি কিছু জানিবৰ বাবে হয়তো কিছু সময় ৰ'ব লাগিব। আৰক্ষীৰ শীৰ্ষস্থানীয় যিসকল বিষয়া আছে তেখেতসকল ইতিমধ্যে জালুকবাৰী থানালৈকে আহি আছে, সেই খবৰ ইতিমধ্যে আমি লাভ কৰিছোঁ। গতিকে হয়তো জেৰা কৰিব, দুয়োটা পৃথকে পৃথকে জেৰা কৰিব বা দুইজনকে সন্মুখাসন্মুখীকৈ বহুৱে যিহেতু সোধা পোছা কৰিব যে কিমান সময়ত তেখেতসকলে সেই হোটেলত প্ৰৱেশ কৰিছিল, তাৰ উদ্দেশ্য আচলতে কেনেধৰণৰ আছিল, প্ৰথমতে সেই যুৱকজনক আচলতে হত্যা কৰিম বুলি তেখেতসকলে প্ৰথম ভাবিছিল নে নাই, বা পৰৱৰ্তী সময়ত তেওঁ উপায়ন্তৰ হৈহে সেই নিকৃষ্ট কাণ্ড কৰিবলৈ আচলতে বাধ্য হ'ল, সেই সকলোখিনি কথা যেতিয়া তেখেতসকলে জেৰাত ক'ব তেতিয়া স্পষ্ট হ'ব ছবিখন যে এই কাৰণতে কি হৈছিল, সেই বন্ধ কোঠাটোৰ ভিতৰত প্ৰকৃত কাহিনী কি সেয়া তদন্তত নিশ্চয় ওলাব। কিন্তু এটা কথা বৰ চকুত পৰা, যেতিয়া এজন যুৱকক হানি খুচি হত্যা কৰাৰ কথা পোহৰলৈ আহিছে, স্বাভাৱিকতে চোকা অস্ত্ৰ ব্যৱহাৰ কৰা হৈছে, কিন্তু সেই চোকা অস্ত্ৰ এই ৰেডিশ্বন ব্লুৰ দৰে তাত কেইবা ঠাইতো নিৰাপত্তাৰ তাত থাকে, কেনেকৈ সুমুৱাই লৈ গ'ল বা কেনেকৈ লুকুৱাই লৈ গ'ল বা ক'ত পালে অস্ত্ৰ, কেনেকৈ মজুত কৰি ৰাখিছিলে নিজৰ হাতত, সেইটো এটা এংগেল বুলি ক'ব পাৰি, সেইটো এটা দিশ। নিশ্চয় গীত আছে আচলতে যে ৰেডিশ্যন বুলি যিকোনো এগৰাকী যেতিয়া লোক যেতিয়া তাত থাকিবলৈ আহে তেতিয়া তেখেতক আচলতে তিনিতৰপীয়া নিৰাপত্তা ব্যৱস্থা থাকে। প্ৰথম তেওঁক মেইন যি গেট থাকে সেই মেইন গেটত তেওঁক প্ৰথম তেওঁৰ যিখন বেগ আছে সেইখন স্কেন কৰা হয়, পৰৱৰ্তীখন ভিতৰত যি স্কেনাৰ আছে সেই স্কেনাৰত আচলতে সেই বেগসমূহ স্কেন কৰা হয়, তেতিয়াহ'লে সেই নিৰাপত্তাত আচলতে সোঁত আছে নেকি, সেইটো এটা এই মুহূৰ্তত আচলতে যথেষ্ট ডাঙৰ প্ৰশ্ন যে ৰেডিশ্যন বুলি নিৰাপত্তাত সোঁত আছে নেকি, যে যিধৰণৰ আচলতে অত্যাধুনিক প্ৰযুক্তিৰে সেই বেগসমূহ স্কেন কৰা হয় তাত আচলতে সেই চোকা অস্ত্ৰ ধৰা নপৰিল নেকি, নে সেই যুৱতীগৰাকীয়ে কঢ়িয়াই আনিছিল, নে যুৱকজনে কঢ়িয়াই আনিছিল, সেইসমূহ বেগত আচলতে কিয় ধৰা নপৰিল, সেই কথাটো প্ৰথমতে এটা ডাঙৰ প্ৰশ্ন। এই ক্ষেত্ৰত আচলতে ৰেডিশ্যন বুলৰ কৰ্মচাৰীও আচলতে জবাবদিহি হ'ব লাগিব, কিয়নো ৰেডিশ্যন বুলত বিশ্বৰ আচলতে যিসকল আগশাৰীৰ লোক আহে সেইসকল বা যিকোনো খেলুৱৈ হওক যিনি ধৰণৰ লোক থাকে সেইসকল আহিলে কেইবাতৰপীয়া আচলতে নিৰাপত্তা ব্যৱস্থা থাকে, স্কেনাৰ থাকে, অত্যাধুনিক মেচিন থাকে, তাত আচলতে এনেধৰণৰ চোকা অস্ত্ৰলৈ কেনেধৰণে যুৱক যুৱতীসকল প্ৰৱেশ কৰিল সেইটো ডাঙৰ প্ৰশ্ন। গতিকে এই ক্ষেত্ৰত ৰেডিশ্যন বুলৰ কৰ্তৃপক্ষ আচলতে এই ক্ষেত্ৰত জবাব দিব লাগিব, আৰু সেয়া যিয়ে নহওক এজন যুৱকক যেতিয়া এটা ৰুমৰ ভিতৰত যেতিয়া হানি খুচি হত্যা কৰা হ'ল নিশ্চয়কৈ সেই যুৱকজনে তাত চিৎকাৰ কৰিছিল বা তাত হয়তো কিছু তেওঁলোকৰ মাজত যুদ্ধ বা তেনে সংঘৰ্ষ হৈছিল, এই ক্ষেত্ৰত কৰ্মচাৰীসকলে গম নাপালে নেকি, সেই সকলোখিনি কথা আচলতে আৰক্ষীয়ে তদন্তত চাব। গতিকে এই ক্ষেত্ৰত ক'ব লাগিব যে মহানগৰীত সংঘটিত হয় এই লোমহক ঘটনা যিহেতু দুই অভিযুক্ত আৰক্ষী জালত পৰিছে, গতিকে কিছু সময় ল'ব, কিন্তু আৰক্ষীয়ে তদন্ত কৰি আছে, সমান্তৰালভাৱে যুৱক মৃত্যুৰ বলি হোৱা হত্যাৰ বলি হোৱা যুৱকজনৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে আৰক্ষীৰ এটা দল যিহেতু জি এম চি এইচলৈকে গৈছে, গতিকে সকলোখিনি কথা যেতিয়া স্পষ্ট হ'ব তেতিয়া পোহৰলৈ আহিব যে এই হত্যাকাণ্ড আচলতে মূল কাৰণ কি, হত্যাৰ আঁৰত আচলতে কি আছে। নিশ্চয়কৈ বিৰিঞ্চি, ইয়াত বহুখিনি কথা আছে। আমি দৰ্শকক যদি আৰম্ভণিৰ পৰা যদি আকৌ পুনৰ এবাৰ কওঁ যে কি হৈছে ঘটনাটো, এটা বন্ধ কোঠাৰ ভিতৰত পঞ্চতাৰকা হোটেল ৰেডিশ্যন ব্লু, সেই বন্ধ কোঠাটোৰ ভিতৰত তাত নৱম মহলাত এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে, তাত হানি খুচি এজন যুৱকক সন্দীপ সুৰেশ নামৰ 35 বছৰীয়া যুৱকজনক হত্যা কৰা হৈছে, আৰু এই যুৱকজন কলকাতাৰে তেওঁৰ প্ৰাক্তন প্ৰেমিকা আৰু সেই প্ৰেমিকাৰ বৰ্তমানৰ প্ৰেমিক তেওঁলোকে মতা আনিছিল নিহত যুৱকজনক, আৰু এই প্ৰাক্তন প্ৰেমিকা আৰু বৰ্তমানৰ তেওঁৰ প্ৰেমিক অৰ্থাৎ এই যুৱক যুৱতীহাল যিসকলৰ বিৰুদ্ধে বা যি দুগৰাকীৰ বিৰুদ্ধে হত্যাকাণ্ডৰ অভিযোগ, তেওঁলোকে হত্যা কৰি তাৰ পৰা ওলাই যোৱাৰ অভিযোগ তেওঁলোকৰ বিৰুদ্ধে, এজনৰ নাম বিকাশ চাও বুলি জনা গৈছে আৰু যুৱতীগৰাকী বিকাশ চাও আৰু যুৱতীগৰাকী বৰ্তমান আৰক্ষীয়ে আটক কৰি সোধা পোছা জালুকবাৰী থানাত কৰি আছে। সুৰেশ সন্দীপৰ যি মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে, কিন্তু চোকা অস্ত্ৰৰে হানি খুচি যিহেতু হত্যা কৰাৰ কথা, কেনেকৈ পালে চোকা অস্ত্ৰ বা ক'ৰ পৰা আহিল, এখন যথেষ্ট নিৰাপত্তা ব্যৱস্থা থকা এই হোটেলখনৰ ভিতৰলৈ কেনেকৈ আনিবলৈ পাৰিলে অভিযুক্ত, সেয়া ডাঙৰ প্ৰসংগ। আৰু এই ঘটনাটোৰ পিছতে গুৱাহাটীত যথেষ্ট চাঞ্চল্য। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ট্রেন্ড থিয়েটার, ল
লাইভ আৰ্ট আমি জনাই আছো গুৱাহাটী পঞ্চতাৰকা হোটেলত সংঘটিত হোৱা হত্যাকাণ্ড সম্পৰ্কে সন্দীপ কুমাৰ নামৰ এজন কলকাতাৰ যুৱকৰ মৃত্যু ঘটিছে হত্যা কৰা হৈছে বন্ধ কোঠাৰ ভিতৰত আৰু যি হত্যাকাৰী যি হত্যাৰ অভিযুক্ত তেওঁলোকৰ নাম এই মুহূৰ্তত পোহৰ লৈ আহিছে হত্যাৰ বলি হোৱাজন 35 বছৰীয়া সন্দীপক হত্যা কৰা যি যুৱক যুৱতীগৰাকী সন্দীপৰ প্ৰাক্তন প্ৰেমিকা বুলি কোৱা হৈছে সেই যুৱতীগৰাকী বৰ্তমানৰ প্ৰেমিকৰ সৈতে মিলি হত্যাকাণ্ড সংঘটিত কৰিছে এই মুহূৰ্তত নাম পোহৰ লৈ আহিছে বিকাশ চাও অঞ্জলি চাও অভিযুক্তৰ নাম এই মুহূৰ্তত পোহৰ লৈ আহিছে বিকাশ কুমাৰ চাও আৰু অঞ্জলি তেওঁলোকৰ নাম এই মুহূৰ্তত পোহৰ লৈ আহিছে তেওঁলোক দুয়োগৰাকীকে গ্ৰেপ্তাৰ কৰিছে অৱশ্যে ঘটনাত আচলতে ত্ৰিকোণীয়া প্ৰেমেই মূল কাৰণ হত্যাকাণ্ডৰ নে আন কিবা ঘটনা ঘটিছিল সেই বন্ধ কোঠাটোৰ ভিতৰত আৰক্ষীৰ তদন্তত সম্পূৰ্ণৰূপে গোটেই কথা পোহৰ লৈ আহিব ফটো কেইখনমান এক্সক্লুচিভ এয়া লিফ্টৰ ফটো পোহৰ লৈ আহিছে আৰক্ষীৰ জালত পৰিছে সন্দীপ কুমাৰৰ দুই হত্যাকাৰী আৰক্ষীৰ জালত পৰিছে অঞ্জলি শ্ব আৰু বিকাশ শ্ব সন্দীপৰ প্ৰাক্তন প্ৰেমিকা অঞ্জলিক গ্ৰেপ্তাৰ কৰা হৈছে সন্দীপৰ প্ৰাক্তন প্ৰেমিকা অঞ্জলিৰ বৰ্তমানৰ প্ৰেমিক বিকাশ কুমাৰ শ্বক গ্ৰেপ্তাৰ কৰিছে অৱশ্যে সম্পৰ্কত এই দুয়োজন প্ৰেমিক প্ৰেমিকাই নে পতি পত্নী সেইবোৰ কথা বৰ বিশেষ অহা নাই পোহৰলৈ যি ভিজুৱেলছত দেখা গৈছে দৃশ্য প্ৰায় হয়তো যুৱক যুৱতীৰ যি বয়স সেয়া সম্ভৱতঃ 25-34 ভিতৰতে সম্ভৱতঃ হ'ব আৰু এই যুৱক যুৱতী তেওঁলোক আহিছিল কলকাতাৰ পৰা সন্দীপক অৰ্থাৎ হত্যাৰ বলি হোৱা সন্দীপক মতা অনা হৈছিলে বুলি কোৱা হৈছে আৰু তাৰপিছত সেই ৰেডিশ্যন ব্লুৰ নৱম মহলাত বন্ধ কোঠাৰ ভিতৰত সেই হত্যাকাণ্ড সংঘটিত হোৱাৰ গোটেই কথা পোহৰলৈ আহিল যি অভিযোগ গুৰুতৰ অভিযোগ তেওঁলোকক সোধা পোছা কৰিছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে টিকট বুক কৰি ৰাখিছিলে আৰু সেই কথাটোৱে ইংগিত দিয়ে যে ক'ৰবাত এয়া পূৰ্ব পৰিকল্পিত এটা কাণ্ড তেওঁলোকে কৰিলে নেকি টিকট বুক আছিলে তেওঁলোকে কলকাতালৈ উৰামাৰৰ কথা আছিলে 6:30 বজাত তেওঁলোকৰ ফ্লাইট আছিল আৰু সেই হিচাপতে তেওঁলোকে ৰেডিশ্যন ৰোডৰ পৰা 3 বজাত তেওঁলোকে ওলাইও গৈছিলে আৰু সেই 3 বজাতেই গোটেই কথাটো পোহৰলৈ আহে আৰক্ষী উপস্থিত হয় আৰক্ষীৰ বহুজনীয়া দল তাত উপস্থিত হয় হত্যাকাণ্ড তাকো এখন যথেষ্ট পঞ্চতাৰকা হোটেল বুলি ক'লে তাত যথেষ্ট একোটা ৰুমৰ বাবদ যথেষ্ট টকা খৰচ কৰিবলগীয়া হয় তাতে থাকিবলগীয়া হ'লে পঞ্চতাৰকা বা পঞ্চতাৰকা হোটেলত প্ৰায় আমি দেখোঁ যে তাত যেতিয়াই উত্তৰ পূৰ্বাঞ্চললৈকে VIP VVIP চেলিব্ৰিটি বলিউডৰ তাৰকা এই ধৰণৰ তাৰকা বা খেল জগতৰ তাৰকাৰ ভিৰ যেতিয়াই হয় তাত সেই হোটেলখনতেই থাকে তেওঁলোক আৰু সেই ধৰণৰ VIP VVIPৰ মুভমেণ্ট এইখন হোটেলত প্ৰায় থাকে তাৰ এই হোটেলখনৰে এটা কোঠাৰ ভিতৰত এই নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে সংঘটিত কৰা যি দুই অভিযুক্ত হত্যাকাণ্ড সংঘটিত কৰা দুই অভিযুক্ত তেওঁলোক কলকাতাৰ বুলি কোৱা হৈছে কলকাতাৰ পৰা তেওঁলোক আহিছিল আৰু কলকাতালৈ উভতি যোৱাৰ বাটতে তেওঁলোকক যিহেতু ঘটনা ইতিমধ্যে পোহৰলৈ আহি গ'ল তেওঁলোকক কৰায়ত্ত কৰিলে আৰক্ষীয়ে বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আপুনি চাই আছে লাইভ আৰ গহপুৰৰ কঠালনি বাৰীত গঁড়ৰ মুক্ত বিচৰণক লৈ শংকিত হৈ আছে বহুজন গঁড়ৰ আক্ৰমণত পুৱাই আহত হৈছে গৰু এৰাল দিবলৈ যোৱা এগৰাকী ব্যক্তি আহত লোকজনৰ নাম পদুম বৰা স্থানীয় লোকে লোকজনক উদ্ধাৰ কৰিছে হাস্পাতালত ভৰ্তি কৰিছে অঞ্চলটোত গঁড়ৰ মুক্ত বিচৰণত শংকিত হৈ আছে বৰ্তমান অঞ্চলবাসী এই যি দৃশ্য আপুনি দেখিছে এয়া গৰু এৰাল দিবলৈ যোৱাৰ সময়ছোৱাতে এই ধৰণে তেওঁলোকে গঁড় দেখিছিলে আৰু ব্যক্তিজন আঘাতপ্ৰাপ্ত হৈছে তেওঁক ততাতৈয়াকৈ স্থানীয় লোকে উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱায় গহপুৰৰ ঘটনা গহপুৰৰ কঠালনি বাৰীত গঁড়ৰ মুক্ত বিচৰণক লৈ যথেষ্ট সেয়া পথাৰ অঞ্চল যথেষ্ট তাত অঞ্চলবাসী আতংকিত হৈ আছে অৱশ্যে বন বিভাগৰ লোকক খবৰ দিয়া হৈছে গঁড়টো ৰাতিপুৱা ভাগত আহি ইয়াত আহি উপস্থিত হ'লি মানুহৰ চিঞৰবাখৰত আহি পেলাই এইখিনিতে মৰাণবাৰী গাঁৱৰ পুহিয়া বৰা পুখুৰীত আহি পেলাই গঁড়টো সোমালেহি বৰ্তমান গঁড়টো ইয়াতে আছে আমাৰ আৰক্ষী প্ৰশাসন আৰু বন বিভাগৰ মানুহ ইয়াত আহি উপস্থিত হৈছেহি আৰু ৰাতিপুৱা ভাগতে এজন মানুহ গৰু আলি পেলাই পথাৰলৈ গৈছিলে যাওঁতে তেখেতক মানে গঁড়টোৱে খুন্দিয়ালে খুন্দিওৱাৰ পাছত তেখেত অলপ আঘাতপ্ৰাপ্ত হৈছে তেখেতক 108ৰ জৰিয়তে গহপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ পঠিওৱা হৈছে
আৰু বৰ্তমান মানে ইয়াত আৰক্ষী প্ৰশাসন আৰু বন বিভাগৰ মানুহ উপস্থিত হৈছে আৰু স্থানীয় গাঁও আৰক্ষী বাহিনীও আছে গাঁও প্ৰধানো আছে গোটেইখিনি আহি আমাৰ মানুহখিনিক যি স্থানীয় মানুহ ইয়াত একত্ৰিত হৈছে তেখেতসকলকো কণ্ট্ৰল কৰাৰ উপৰিও গঁড়টোক খেদাৰ ব্যৱস্থা প্ৰশাসন আৰু বন বিভাগে চেষ্টা কৰি আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এটা বাঘৰ হৰিণা চিকাৰৰ এটা দৃশ্য কেমেৰাত ধৰা পৰিছে। এটা ঢেকীয়াপতীয়া প্ৰকাণ্ড বাঘে হৰিণা খেদি খেদি যোৱাৰ যি দৃশ্য সেয়া কেমেৰাত এইধৰণে বন্দী হ'ল আৰু এয়া স্বাভাৱিক দৃশ্য এটা কেতিয়াবা কেমেৰাত এইধৰণে বন্দী হয় কাজিৰঙাৰ এইবোৰ দৃশ্য আৰু এই ধৰণৰ দৃশ্য কেতিয়াবা কেমেৰাত এইধৰণে আবদ্ধ কৰাৰ সৌভাগ্যও ঘটে বিভিন্নজনৰ। এই দৃশ্য বন্দী কৰাৰ সৌভাগ্য ঘটিল এইবাৰ টুৰিষ্ট গাইড মনোজ বেলুৱাৰৰ। এই দৃশ্য আছিল কাজিৰঙা অঞ্চলৰ অন্তৰ্গত কাঠপৰা টাৱাৰৰ সমীপৰ আৰু এই ৰোমাঞ্চকৰ দৃশ্য দেখি আপ্লুত হ'ল পৰ্যটকৰ দল। আকৌ কুকুৰৰ বিস্কুট কংগ্ৰেছ নেতাক দি বিতৰ্কত সোমাইছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী। কুকুৰে নোখোৱা বিস্কুট দিলে কংগ্ৰেছ নেতাক আৰু ইয়াৰ পিছতে যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছে ৰাহুল গান্ধী। টুইটাৰত বৰ্তমান এক্সত পূৰ্বৰ টুইটাৰত ভাইৰেল হোৱা এটা ভিডিঅ'ক লৈ চাৰিওফালে টোলপাৰ লাগিছে ৰাজনৈতিক যিসকলে খবৰ ৰাখে তেওঁলোকে তীব্ৰ সমালোচনা কৰিছে যে কেনেকৈ কুকুৰৰ বিস্কিট গৈ দিব পাৰে কোনোবা এজন ব্যক্তিক। আৰু এতিয়া এইধৰণে ৰাহুল গান্ধীৰ এই দৃশ্যটো ৰাহুল গান্ধীয়ে যি তেওঁ খোলা এখন বাহনত তেওঁ আছে কুকুৰৰ বিস্কুট গৈ আন এজনক দিছে এই গোটেই ঘটনাটোৰ পিছতে কেমেৰাত আবদ্ধ হৈ থকা এই দৃশ্যটোৰ পিছতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিজেপিৰ আই টি চেলে শ্বেয়াৰ কৰিলে এই ভিডিঅ'টো। ভাৰতজোৰ ন্যায় যাত্ৰাৰ সময়ত এই ঘটনা সংঘটিত হৈছে। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা বৰ্তমান চলি আছে। ন্যায় যাত্ৰাৰ সময়ছোৱাত বাহনত কুকুৰক খুৱাবলৈ বিচাৰিছিল বিস্কুট কিন্তু কুকুৰটোৱে বিস্কুট নোখোৱাত সেইখন বিস্কুট আৰু গাড়ীৰ ওপৰতে থৈ দিয়া এখন বিস্কুট হৈ দুইখন লৈ তেওঁ কংগ্ৰেছ নেতাক আগবঢ়ালে। এই দৃশ্য ভাইৰেল হৈছে তাৰপিছতে পুনৰ ৰাহুল গান্ধীৰ সমালোচনাত মুখৰ হৈ পৰিছে বিজেপি। আই টি চেলৰ এটা ভিডিঅ' বিজেপিৰ ফালৰ পৰা আপলোড হৈছে আৰু তাৰ পিছতে দেখা গৈছে ছ'চিয়েল মিডিয়াত যথেষ্ট সমালোচনা কংগ্ৰেছক যথেষ্ট সমালোচনা ৰাহুল গান্ধীক। ৰাহুল গান্ধীৰ ভাইৰেল হৈ পৰা ভিডিঅ'ক লৈ বিভিন্নজনে সমালোচনা কৰিছে। কোনোৱে যদি এই ঘটনা লজ্জাজনক আখ্যা দিছে আন কোনোৱে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পূৰ্বৰ এটা প্ৰসংগ টানি আনিছে। সন্দৰ্ভত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে যে কেৱল ৰাহুল গান্ধীয়েও নহয় সম্পূৰ্ণ গান্ধী পৰিয়ালে বিস্কুট খাবলৈ বাধ্য কৰিব নোৱাৰিলে। মই এগৰাকী গৌৰৱান্বিত অসমীয়া আৰু ভাৰতীয়, মই বিস্কুট খাবলৈ অস্বীকাৰ কৰিয়ে কংগ্ৰেছ ত্যাগ কৰিছিলোঁ, এয়া মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিছে। লক্ষণীয়ভাৱে ৰাহুল গান্ধীয়ে তদানীন্তন কংগ্ৰেছ নেতা তেতিয়াৰ সময়ছোৱাত হিমন্ত বিশ্ব শৰ্মাক দিয়া সেই বিস্কুটৰ প্ৰসংগ বাৰে বাৰে আনি বৰ্তমানৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাহুল গান্ধীক সমালোচনা কৰি গৈছে, সমালোচনাৰে থকা সৰকা কৰি পেলাইছে। কেৱল ৰাহুল গান্ধীয়ে নহয় কংগ্ৰেছ নেতা মল্লিকাৰ্জুন খাৰ্গে একেই বিতৰ্কত সাঙুৰ খাই পৰিছিল। কংগ্ৰেছৰ বুথ সদস্য কুকুৰৰ সৈতে তুলনা কৰিছিল জ্যেষ্ঠ কংগ্ৰেছ নেতাজনে। বিজেপিয়ে শেহতীয়া ঘটনাত ৰাহুল গান্ধীক সমালোচনা কৰি ক'লে যে দলীয় কৰ্মী কুকুৰৰ দৰে ব্যৱহাৰ কৰিলে দল অদৃশ্য হোৱাই স্বাভাৱিক। আৰু ইয়াৰে সৈতে বিদায় লৈছো, নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।